বিগত সময়ছোৱাত অসমত দেখা গৈছিল যে আন্দোলন ৰাজপথত হৈছিল কেৱল আন্দোলন প্ৰতিভাত কিন্তু শেহতীয়াকৈ উপলব্ধি কৰিছে যুৱকশ্ৰামে যে ৰাজপথত আন্দোলন কৰি কোনো লাভ নাই সেই আন্দোলন হ'ব লাগিব কৰ্ম সংস্কৃতিৰ আন্দোলন আন্দোলন হ'ব লাগিব পথাৰত হোৱা আন্দোলন তেতিয়াহে এই জাতিটোৰ কাৰণে শুভ লক্ষণ হ'ব লগতে জাতিটো আগবাঢ়ি যাব পাৰিব যোৰহাটৰ কেইজনমান উচ্চ শিক্ষিত যুৱকে সেয়ে তেওঁলোকে কৰ্ম সংস্কৃতিৰ জৰিয়তে ৰাজপথৰ কাষত আন্দোলন চলাই আহিছে আৰু আটাইকেইজনে উচ্চ শিক্ষিত যুৱক তেওঁলোকে চতুৰ্থ পৰ্যায় এতিয়া তেওঁলোকে প্ৰথম পৰ্যায়ৰ দ্বিতীয় পৰ্যায়ৰ তৃতীয় পৰ্যায় আৰু বৰ্তমান তেওঁলোকে চতুৰ্থ পৰ্যায়ত তেওঁলোকে বিভিন্ন ধৰণৰ আচাৰ নিজে প্ৰস্তুত কৰে আৰু তেওঁলোকে বিভিন্ন ধৰণৰ অন্যান্য সামগ্ৰী বাঁহৰ দাঁত ঘঁহা ব্ৰাছকে ধৰি অন্যান্য সামগ্ৰী তেতিয়া প্ৰস্তুত কৰে আৰু প্ৰস্তুত কৰাৰ লগতে তেওঁলোকে যোৰহাটৰ নেহেৰু পাৰ্কৰ এই চাৰিআলিৰ কাষত তেওঁলোকে নিজে বিক্ৰী কৰে একেধৰণে তেওঁলোকে দেখা যায় মুনলাইট নামৰ তেওঁলোকৰ আন এটা সংস্থা আছে বেম্ব' টুচবা তেওঁলোকে প্ৰস্তুত কৰে আৰু তেওঁলোকে বিক্ৰী কৰে ইয়াতে ভাস্কৰ আছে ভাস্কৰ ৰঞ্জন নাথ আছে আৰু আনজন হৈছে ভাস্কৰ ৰঞ্জন হাজৰিকা দুই ভাস্কৰ মিলিছে আৰু তেওঁলোকৰ সহযোগী আৰু বহুকেইজন যুৱক আছে ভাস্কৰৰ সৈতে কথা পাতিম আপোনাৰ শিক্ষা কিমান মোৰ শিক্ষাগত অৰ্হতা মই এম চি এ পাছ কৰা ছিকিম মণিপাল ইউনিভাৰ্চিটিৰ পৰা আৰু তাৰ আগতে মই বি এছ চি আই টি পাছ কৰা এই আচাৰৰ চিন্তাটো কেতিয়া আহিলে আচাৰৰ চিন্তাটো মানে সৰুৰ পৰাই মায়ে আচাৰ বনোৱা দেখি আহিছোঁ বা মাক মই সহায় কৰি থকাৰ আগতে সৰুতে যেতিয়া মানে ঘৰতে থাকোঁ তাৰ পাছত মানে মাৰো অলপ ব্যৱসায়টো চলি আছিলে মানুহে চিনিও পাইছিলে ভাবি আছিলোঁ যে মাক মই আচাৰৰ এটা মানে স্থায়ী কিবা এটা কৰি দিম কিন্তু মাৰ আকস্মিক মৃত্যুৰ বাবে সেইটো তেনেকৈ থাকি গ'ল তাৰপাছত সেই আইডিয়াটো যে আছিলে আচলতে নিজৰ কৰ্মব্যস্ততাৰ কাৰণে সময় নাপাইছিলোঁ শিক্ষকতা কৰাৰ বাবে অনবৰতে ক্লাছতে ব্যস্ত হৈ থাকোঁ বা নিজৰ ঘৰুৱা কাম থাকে নিজৰ ব্যক্তিগত কাম থাকে তেতিয়া লকডাউন যেতিয়া পৰিছিলে দুহেজাৰ বিছ চনত তেতিয়াৰ পৰা অলপ অলপকৈ মানে ঘৰতে আজৰি সময়ত আচাৰ বনাইছিলোঁ ফেচবুকত এৰি দিছিলোঁ যে ফেচবুকত বহুত মানুহে মোৰ পৰা ল'লে মই বাইক লৈ দি থৈ আহোঁগৈ তাৰপাছত দুহেজাৰ একৈছ চনৰ যেতিয়া লকডাউন আৰম্ভ হৈছিল প্ৰথমবাৰ তেতিয়াই যোৰহাটৰ বাইপাছত মই টেবুল এখন লগাই তেনেদৰে বিক্ৰী কৰিবলৈ আৰম্ভ কৰিলোঁ মই ভাস্কৰ হাজৰিকাৰ পৰা জানিম ভাস্কৰ নাথাৰ ভাস্কৰ হাজৰিকা আপোনাৰ মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ দুহেজাৰ বিছত আৰু আমি তিনিজন যুৱক মই ৰক্তিম আৰু কোচিক মিলি এটা আমি প্ৰতিষ্ঠান ষ্টাৰ্ট কৰিলোঁ মুললাইট গ্ৰুপছ নামেৰে আৰু সেই মুললাইট গ্ৰুপছৰ মেইন লক্ষ্য আছিলে যে আমি এটা ইক' ফ্ৰেণ্ডলি কিছুমান প্ৰডাক্ট আৰু ইক' ফ্ৰেণ্ডলি প্ৰডাক্ট এটাৰ জৰিয়তে আমি এটা ছাষ্টেইনেবল ডেভেলপমেণ্ট কেনেকৈ কৰিব পাৰোঁ তাৰ ওপৰত আমি এটা ৰিচাৰ্ছ চলালোঁ আৰু ৰিচাৰ্ছ চলাই পেলাই আমি এটা প্ৰডাক্ট পালোঁ সেইটো হৈ গ'ল বেম্বো টুথব্ৰাছ যিটো আমি ডেইলি ৰাতিপুৱা শুই উঠি আমি ব্যৱহাৰ কৰোঁ সেই বস্তুত আমি প্লাষ্টিক ব্যৱহাৰ কৰোঁ আৰু যোনটোত এটা মাৰাত্মক কেমিকেল থাকে সেইটোক কয় বি পি এ বিচ ফেনমেল এ আৰু সেই বস্তুটোকে আমি আগত ৰাখি ভাবিলোঁ যে আমি যদি এটা যদি প্ৰডাক্ট এটা যদি প্ৰডাক্ট আমি ৰিপ্লেছ কৰিব পাৰোঁ যদি বাঁহৰ জৰিয়তে তেতিয়া এইটো এটা হিউজ ইম্পেক্ট পৰিব গতিকে সেইটো ভাৱেই আমি প্ৰথম এই টুথব্ৰাছডালৰ পৰা দেখুৱাইছে এইডাল বাঁহৰ টুথব্ৰাছ যিহেতু ইক' ফ্ৰেণ্ডলি আৰু প্লাষ্টিকৰ পৰিৱৰ্তে আমাৰ যিহেতু বাঁহ ইয়াতে উভৈনদী সেই বাঁহৰ পৰা তেওঁলোকে এই প্ৰডাক্টটো বনাইছে এই টুথব্ৰাছটোৰ এতিয়া ৰেচপন্স পাইছে ৰেচপঞ্চ খুব ভাল যোনে এবাৰ ক্ৰয় কৰিছে তেওঁ আকৌ বিচাৰি আহে আমাক ইয়াতে বিচাৰি আহে নতুবা আমাৰ ৱেবছাইটো আহে আছে মুল্লেট গ্ৰুপ ডট ইন বুলি অকল ভাস্কৰ বা এই দুই ভাস্কৰেই নহয় তেওঁলোকৰ লগত আন এডাল যুৱকো জড়িত হৈ আছে আন এজন যুৱক আছে তোমাৰ নামটো মোৰ নাম ৰঞ্জিত শৰ্মা মোৰ গৰুমৰা মই ভাস্কৰটাৰ লগত আছোঁ সদায় আছোঁ মানে প্ৰথম পৰ্যায়ৰ পৰা আছোঁ আৰু সদায় আছোঁ আৰু লগতে আৰু মোৰো আছে এটা ব্ৰেণ্ড এটা আছে আৰ কে লাইট বুলি মইও নিজেই কাম কৰি আছোঁ যিহেতু আমি নিজেই কাম কৰিব লাগিব থলুৱা হিচাপে আমি নিজেই সকলোখিনি কাম নিজেই কৰিব লাগিব তো সদায় ভাস্কৰটাৰ লগত আছোৱেই আৰু নিজে আগবাঢ়ি যাম বুলি ভাবিছোঁ